নমস্কাৰ অনিৰুদ্ধ গোস্বামী মই লৈ যাব ওলাইছোঁ নামনি অসমলৈ দুজনী অসমৰ ল'ৰা গুৱাহাটীৰ বা যোৰহাট ডিব্ৰুগড় খুব কৰি আছে বা কিন্তু নামনি অসম আৰু তাত নামনি অসমত মই লৈ যাব বিচাৰিছোঁ এজন মানুহৰ ওচৰত মানুহজনৰ নাম বশিষ্ঠ কলিতা হৃষ্টপুষ্ট মানুহ নলবাৰী ধনু ভাঙা বুলি জেগাটোৰ পৰা গাৰো হিলছৰ পৰা জাৰু খেতি কাটি আনি নমাই আনি পেলাই শ মহিলাৰে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ এই 3টা মাহত জাৰুবিলাক শুকুৱাই প্ৰচেছ কৰি তাক ভাৰতবৰ্ষৰ বিভিন্ন জেগালৈকে পঠিয়াই মাৰ্কেটিং কৰি নিজেও জাৰু বনাই যিটো স্কেলত কাৰবাৰটো হৈ আছে মই বিশ্বাস কৰক তাত নোযোৱালৈকে এই সাধাৰণ জাৰুটোক মই ভাবিবই পৰা নাছিলোঁ ইমান ডাঙৰ কাৰবাৰ। কলিতা এইটো কি বস্তুহে? এইটো কি মানে সেইটো আৰু এটা মানে যিটো নেকি মানুহ সদায় সদায় লাগি থাকে ঘৰত ইউজ কৰা ঘৰত ব্যৱহাৰ কৰা বস্তু। পাহাৰত যিবিলাক মানুহে খেতি কৰে সেইবিলাক মানুহ ইমানটো ঢুকি নাপায়তো তাৰ পৰা আমি বিভিন্ন ধৰণে মানে গাড়ীৰে হওক কিবাৰে হওক মানে মানুহটো লৈ আহোঁ ইয়ালৈ আহি মানে ইয়াতে আমি প্ৰচেছ কৰোঁ। তেনেকৈ মানে কি কৰিছে এতিয়া কি কৰিছে মানে শুকাই আছে কেঁচা মাল যদি কেঁচা বস্তু যদি এনেকৈ বান্ধি দিওঁ বেয়া হৈ যাব নহয়। গতিকে এইটো কিমান খুৱাব লাগে? এইটো ৰ'দ ভাল হ'লেতো লাগে 4-5 দিন আৰু ৰ'দ নহ'লেতো আৰু যেতিয়া মানে জানুৱাৰীৰ পৰা আৰম্ভ হয়তো তেতিয়া ৰ'দ নাথাকে কুঁৱলী থাকেতো তেতিয়া 6-7 দিন 8 দিন 10 দিনলৈ লাগি যায়। আপুনি যেতিয়া তাৰ পৰা কাটিৰ পৰা আহিলে আজিৰ পৰা ইয়াত আহি ষ্ট'ৰ কৰিলে ষ্ট'ৰ কৰাৰ পাছত ৰাতিপুৱাই মানুহ আহে কেইটামান বজাত আপোনাৰ প্ৰায় কিমান 100-150 মান মানুহ আছে 150 ঘৰ আপুনি ডাইৰেক্টলি 150-200 ঘৰ আপুনি জড়িত হৈ আছে ঘৰ চলাই আছে আপুনি ডাইৰেক্ট সেই মানুহ আৰু বহুত আছে আৰু মাইকী মানুহখিনি আহে সেইখিনি শুকোৱাৰ কাৰণে তেওঁলোক শুকোৱা কামটো আনা কামটো আৰু চিঙা কামটো সেইটো বেলেগ আছে ন বেলেগ আছে। এতিয়া বস্তুটো ইয়াত আহি পালে তাৰপিছত কি হয় তেওঁলোকে শুকাই দিয়ে এনেকৈ গোটেই ফিল্ডটো তেনেকৈ এইটো মেলি দিয়ে আৰু ৰাতিপুৱা মেলিব আৰু গধূলি এইটো আকৌ ভিতৰত থৈ যাব বৰষুণ আহিব পাৰেতো। এইটো শুকোৱাৰ পাছত তাৰপিছত কি কৰে? তাৰপিছত এই ভিতৰত দেখিব এইটো পেকিং হৈছে 50 কেজি মানে বনাই পেলাই বান্ডেল বনাই মানে 40 বস্তাৰে এইটো মানে পেকিং হৈ আছে। তাৰপিছত মোৰ ফিনিচিং প্ৰডাক্ট কৰোঁ মই আজিকালি মানে বনাওঁ ইয়াতে এইটো উৎপাদনটো নহয় ইয়াতে নহয় বেলেগ এটা জেগাত নলবাৰীত কৰিছোঁ তাত কি হয় বস্তু তাতে মানে বনাওঁ আৰু মালটো এইটো গাঁঠিব লাগে তাত ৰছীৰে এইটো গাঁঠা বিভিন্ন ধৰণৰ চিষ্টেম আছে পিছফালে হেণ্ডেলটো আপোনালোকে ইয়াৰ পৰা লগাই পঠায় নে হেণ্ডেলটো বেলেগ আমি মই লগাওঁ মানে গোটেই প্ৰচেছটো ইটছ এ হোল প্ৰচেছ সেইটোৱে আপোনাৰ ক'ৰ কৰিলে আপোনাৰ এই যে বস্তুটো আপুনি বনাইছে ঝাৰুটো কোনটো ষ্টেটলৈ যায় কোনটো বিভিন্ন ধৰণৰ জেগালৈ ক'ত যায় আপোনাৰ? দিল্লী মুম্বাই গুজৰাট আপোনাৰ কেৰেলা তামিলনাডু অল অভাৰ ইণ্ডিয়া পাঞ্জাব অসমত কিমান মোৰ নিচিনা মানে পইচা পাতি ভলিউম বা এনেকুৱা কোৱা নাই যেনে জড়িত হৈ থাকে ব্যৱসায় কৰা 500 মান হ'ব 500 তোমাৰ কিমান আছে? মোৰ টোটেল ডাইৰেক্ট ইনডাইৰেক্ট মানে 2000 মানুহ হ'ব। মানে জংঘলৰ পৰা যেতিয়া মালটো কালেক্ট কৰে ন চবৰে বাগানত ধৰক মালটো কাটিবৰ কাৰণে ছিঙিবৰ প্লাগিং কৰেতো প্লাগিং কৰাৰ কাৰণে যথেষ্ট মানুহ লাগে। মই এইবিলাক বুজা নাই মই চিম্পল কৈছোঁ এই কলিতা বোলা মানুহ আৰু তুমি বৰা তোমালোকৰ পৰা কাটি বিক্ৰী কৰা চলাই গাখীৰ দিয়া তেল দিয়া চাহ দিয়া অমুক কৰা চবটো এটা মাজত সোমাই থাকে চবেই চব মিলি কিমান হ'ব? আমাৰ একদম বেছিকে লাগি থকা মানুহ 300 মান হ'ব আৰু বাহিৰৰ মানুহখিনি বাহিৰৰখিনি কাউণ্টিং অসম্ভৱ নহয় প্ৰায় 1500 মানুহটো 15-2000 মানটো ক'লো চবটো হ'ল তুমি হয় কোন তোমাৰ নাম কি ক'ত ঘৰ কি কথা মই সেইটো প্ৰথমে লাগিব নাই বশিষ্ঠ কলিতা ক'ত ঘৰ? মোৰ ঘৰ নলবাৰীৰ মানুহ এইটো ধনু ভাঙা এইটো নাম ধনু ভাঙা ক'ৰ পৰা আৰম্ভ কৰিলে কেনেকৈ গ'ল বিভিন্ন আপোনাৰ কি হ'ল তাৰপিছত ইয়াৰলৈকে অহালৈকে সেইটো কথা জনা উচিত
এইটো বস্তু মই যেতিয়া গাঁৱত মানে আছিলোঁ সৰুতে মোৰ এটা প্লেনিং এটা আছিল মই এটা আনকমন বস্তু এটা কৰিম আনকমন বস্তু কৰিম বুলি মই পথাৰত হাল বাই আছিলোঁ হাল বাই থকা মই চিন্তা কৰি কি কৰিম তাৰপিছত এনেকৈ আহি মই মানে এই ঝাৰুৰ পিছত মই কিবা এটা দেখা পালোঁ পোৱাৰ পিছত এইটোত মই চেষ্টা কৰিলোঁ যে মই এইটো কৰিম ভাবোঁতে আৰু পঢ়া শুনা কৰি বেলেগ ব্যৱসায় কৰিছিলা মই কৰিছিলোঁ কি জীৱনত অলপ ষ্ট্ৰাগল টেগল মন আছে আৰামতে আহিছে নাই মই প্ৰথম কলেজত পঢ়ি থাকোঁতে মইতো এই অটো চলাইছিলোঁ এখন ৰিয়াৰত প্ৰথম আহিছিলে অটো চলাইছিলোঁ বাজাজ আহিছিল মন যায় গাড়ী চলাবলৈ তেলৰ 4 টকা 5 টকা দাম হয়তো তাৰমানে মই তেতিয়া কি কৰিলোঁ এই ভাড়া মাৰি থাকোঁতে পিছফালে বাহিৰৰ মানুহ আহে ঝাৰু কিনিবলৈ 2-এটা বেপাৰী আৰু মোৰ গাড়ীত বহিছিলে বহাৰ পিছত যেতিয়া বেলতলা যায় সিহঁতে মই লৈ গৈছিলোঁ আৰু যাওঁতে ঝাৰু কথা পাতে তাৰপিছত যেতিয়া মই এনেকৈ মানে সিহঁতে কথা পাতি আছিলে তেতিয়া মই কথাটো শুনি আছিলোঁ মই একো নাজানো শুনি থকাৰ পিছত সিহঁতে ক'ত গ'ল কি কৰিলে মই দিনটো সিহঁতক এৰি দিলোঁ ঝাৰু যেতিয়া সিহঁতে দেখিলোঁ যে ঝাৰু এনেকৈ হয় নেকি মই চব কৰি চাব পাৰোঁ তেতিয়া মানে মই কি কৰিলোঁ ঝাৰু কৰিব চেষ্টা কৰোঁ তেতিয়া মই বোকাখাত গৈছিলোঁ প্ৰথম ঝাৰু বিচাৰি তেতিয়া মই 1 টন ঝাৰু মই বোকাখাত গৈ কিনিলোঁ তেতিয়া কিবা মহল চহল এইবিলাক বহুত ঝামেলা আছিল মইতো নাজানো মই নতুন মানুহ ঝাৰু কিনিলোঁ মানে চবেই মানে মোক মানে অলপমান মানে হেৰি কৰিলে আৰু দিগদাৰী কৰিলে কৰাৰ পিছত কেনেকৈ লৈ আহিম এতিয়া তেতিয়া মানে আমাৰ যে পেপাৰৰ গাড়ীবিলাক যায় তাতে মানে বোকাখাতত চাহ খাই থাকোঁতে মই সিহঁতে কথা পতা শুনিলোঁ যে সিহঁতে মানে গুৱাহাটী খালি আহিব পেপাৰটো আনলোড কৰি তাতে উঠাই লৈ গুচি আহিলোঁ এটা যোনটো তাত পৰিৱেশ সোমাই যোৱাৰ লগে লগে এটা ফিলিং আহে যোনটো বস্তুটো ইনফাইনাইট তাতে লট অফ উইমেন মহিলা নিজৰ কাম কৰি এনেকুৱা এটা এনভাইৰনমেণ্টত এভৰিৱান ইজ হেপী মোৰ আৰু কি লাজ লাগিছে জানা মোৰ ঘৰ কি প্ৰত্যেক ঘৰতেতো ঝাৰুডাল থাকে ঝাৰুডাল চুকত থাকে লেতেৰা চাফা কৰিব লাগে ৰাতিপুৱা এবাৰ লাগে বা কেতিয়াবা পিছবেলা এবাৰ লাগে বা বোলে এই এলান্ধু চাফা কৰিব লাগে মই ঝাৰু এটা ঘৰত সকলো যিমানবোৰ ঘৰত বস্তু আছে ফ্ৰিজৰ পৰা মোবাইলৰ পৰা চাহপাত কেটলি চবতে এটা ভেলু ভাবি থৈছিলোঁ মই ঝাৰুটোত কেতিয়াও মোৰ চাইক'লজিকেলি এইটো ভেলু অহা নাছিল যে এইটো ইমান মানে অৰ্ডিনাৰী বস্তু বুলি ভাবি থাকোঁ কিন্তু অৰ্ডিনাৰী বস্তুটোৰ ভেলুৱেশ্যনটো কিমান ডাঙৰ এটা ইক'চিষ্টেম আছে acre of plantation to your corner of the house ঝাৰুৰ ব্যৱসায়টোক এই ধৰণৰ এটা আনঅৰ্গেনাইজ বস্তু এটাক এই ধৰণৰ অৰ্গেনাইজ লেভেলে অসমীয়া যুৱকজনে যি ধৰণে কৰি আছে আই এম ৰিয়েলি প্ৰাউড অফ হিম ভেৰি এবছলুটলি এতিয়া এটা প্ৰশ্ন যিটো প্ৰশ্ন কোনো ব্যৱসায়ে সাধাৰণকৈ নিদিয়ে সহজতে সেইটো হ'ল টাৰ্ণ অভাৰ 15 কোটি মইতো খোৱাৰ কাৰণে বাচি থকা নাই মই বাচি থকাৰ কাৰণে খাই আছোঁ এই মানে মোৰ লগত যাতে এইবিলাক বাচি থাকিব কিমান দিনৰ পৰা কাম কৰি আছে মিলি কথা পাতি গুণগুণাই গান চান বজালে নাচিও দিওঁ 100 টকা পোৱা 50 টকা পোৱা 200 টকা পোৱা তাহাঁতৰ যিটো এম্পাৱাৰমেণ্ট যে মানুহে স্কুলত থৈ তুমি নাজানা তুমি কি কৰিছা এই মানুহজনী ঘৰৰ পৰা মই গোটেই অসমত ঘূৰি থাকি এইটোকে বুজোঁ যে ঘৰৰ পৰা মানুহজনী কাম কৰিবলৈ ওলাই অনাটো এটা বহুত ডাঙৰ চেলেঞ্জ এইটো বস্তু যেতিয়া মানে ৰিলায়েন্সৰ যে মাৰ্কেটত লাগি গ'ল সেই ৰ মেটেৰিয়েলটো একচুৱেলি মোৰে যে মোৰ পৰা এটা ডাঙৰ কোম্পানীয়ে ঝাৰুটো কিনি লৈ যায় সিহঁতে ৰিলায়েন্সে তাতে আহি পেলাই মেনুফেকচাৰ কৰে মাৰ্কেটেড বাই ৰিলায়েন্স মেনুফেকচাৰ বাই কোম্পানীৰ নাম দিছে ভালে এইটো কেনেকুৱা কথা অসমৰ ঝাৰু মোৰ মনে হয় কি প্লাষ্টিকৰ ঝাৰু হৈছে ৰিলায়েন্সে বনাইছে আমি কিয় নোৱাৰোঁ গতিকে ইমান লেডিজবিলাক আছে ইমান মেন পাৱাৰ আছে তাৰ কাৰণে মই এটা চেষ্টা কৰি আছোঁ মোৰ এটা সপোন আছিল কি হ'ব যে মই যেতিয়া এই পৃথিৱীত আহিছোঁ গতিকে ইণ্ডিয়াত কিমান কোটি মানুহ আছে তাৰে যদি মই 4 ভাগৰ 1 ভাগক মই এডাল ঝাৰু দিব পাৰোঁ ধান এইখিনি মই জনাত বহাগলৈকে তুমি বহাগতকৈ আৰু ৰাখিব নোৱাৰা বৰষুণ আহি যাব বাকীখিনি সময়ত কি কাম থাকে বাকী আপুনি আইজুম ধানটো কিনি আনিলে ভঁৰালত থৈ দিলে তেওঁ গোটেইটো ভাত খাই নে নাখায় আপুনি ধানটো বানাই আৰু খায় ঠিক তেনেকুৱা কথা ঝাৰুটো আমি ষ্টক কৰি থৈ দিলোঁ বনাওঁ আৰু মাৰ্কেট বিকো আপোনাৰ এইখিনি প্ৰচেছিঙৰ নহয় জানো এইখিনি প্ৰচেছিং বাইণ্ডিং ইয়াত কি কৰিছে এইবিলাক ওজন কৰিছে 50 কিলো 50 ওজন কৰি আছে 50 কিলো এটা 50 কেজি ওজন কৰিছে এইকাৰণে এই গাড়ী চকা হিচাপত উৰি যাবতো গতিকে 10 টকা গাড়ীত 15 টন যাব কিমানখিনি মাল যাব সৰু সৰু বান্ধুলিয়াটো নোৱাৰি না গতিকে সেই 50 কেজি বান্ধুলিৰ মালটো ঠিক হৈ থাকিব সেইকাৰণে 50 কেজি বান্ধুল কৰিছোঁ মই এই ব্যৱসায়টোত দেখিছোঁ এক প্ৰব্লেম হ'ল যে তোমাৰ ৱেডাৰ 2 হ'ল মেন পাৱাৰ 3 হ'ল পইচা এই তিনিটা লগতে তুমি মানুহ যিবিলাক তোমাৰ যদি ইণ্টাৰেষ্ট দেখুৱাই কাম কৰিবলৈ ইণ্টাৰেষ্টটো বহুতে দেখাব
সহজটো কথাও নহয় তোমাৰ মতে কি কৰা উচিত আৰু তুমি গভৰ্ণমেণ্ট চৰকাৰ পলিচি এইবিলাক কি বিচাৰা গতিকে কি যিহেতু আমাৰ নৰ্থ ইষ্টৰ এই বস্তুটো হয় গতিকে ইয়াতে যদি গভৰ্ণমেণ্টে ভাবে যে এইটো বস্তু আমি আগত লৈ যাব ইয়াতে বহুত মানুহ এংগেজমেণ্ট হৈ যাব এমপ্লয়মেণ্ট হৈ যাব আজি এইটো এটা আনঅৰ্গেনাইজ সেক্টৰ হিচাপে চলি আছে হা তাতে যদি আমি চৰকাৰে কিছুমান এফৰ্ট কৰে তাতে কিছুমান যদি স্কিম ওলায় যেহেতু এটা এমপ্লয়মেণ্ট জেনেৰেশ্যন এটা বহুত ডাঙৰ এটা হেৰি হৈ যাব ৰেভলিউচন টাইপ হৈ যাব আৰু মই দেখিছোঁ গাঁৱত মানে কিছুমান মানে আছে এই মানে মোকে কয় এই মানে টেবুল মচা হ'লে চাকৰি লাগে গতিকে টেবুল মচা চাকৰি বিচাৰি নাযায় আৰু এটা কষ্ট নিজে কৰিব পাৰিব বাঁহৰ খেতি মানে আপোনাৰ ঝাৰু খেতিয়ে কৰিলে বা ইয়াত আহি কাম কৰিলে বা কিবা এটা প্ৰচেছিঙতে আপোনাক সহায় কৰিলে বা বিভিন্ন ধৰণৰ কাম আছে This is true entrepreneurship. It's a success story of somebody who has started with nothing and been able to come this far. এইটোৱে startup India. এইটোৱে আত্মনিৰ্ভৰ ভাৰত. এইটোৱে আমাৰ এজন living example of industry. Thank you very much. Bye bye. এই যে অনিৰুদ্ধ সেই যে মানুহজনে যে হাঁহিছিলে মোৰ হাঁহিটো আজিও মনত থাকে একদম খিলখিলকে একদম নাচিও দিওঁ বুলি কৈছিলে So free. That's an exact example এই বশিষ্ঠ কলিতা বোলা মানুহজনে কৰি আছে সেইকাৰণে কৈছোঁ এই যাক ৰণুৱা লগ পাবৰ কাৰণে এখন নজনা অসমৰ মাজেৰে মই আৰু অনিৰুদ্ধ গাড়ীৰে এবাৰ কোনোবা গৈছে নগৈছে এইবিলাক মিছা কথা ময়ো গৈবিলাক সদায় গৈ থাকোঁ কিন্তু মইতো ধনুভাঙাত ৰখি পেলাই বাওঁফালে কি হৈছিল নাজানিছিলোঁ আমি সঁচা কথা একো নাজানো And unless you see, you will not know it. আচলতে এই গোৱালপাৰা ৰাস্তাটো মানে কিছুমান ৰাস্তা মোৰ খুব মৰম লাগে ডিব্ৰুগড় তেনেকৈ কেতিয়াবা এই ডিব্ৰুগড়ৰ ফালে তাৰ সৰু সুৰা জিলাক ধৰক ৰাস্তালৈ সৰু সৰু যাই বাগানৰ মাজে মাজে তেনেকৈ ধুনীয়া লাগে সেইটাকে মই গুৱাহাটীৰ ঠিক এয়াৰপৰ্টটো পাৰ হোৱাৰ পিছৰ পৰা গোৱালপাৰালৈ ৰাস্তাটো বৰ ভাল লাগে এফালে শাল মানে বা বনখিনি তাৰপিছত ৰাভা মানুহখিনি অত্যন্ত মই পচন্দ কৰোঁ ভাল পাওঁ তাৰ লগতে তেওঁলোকতো ৰাভা মানে তোমাক নেক্সট বোলা লৈ যাম এটা মানুহে তেওঁলোকে অলপ মানে জনা হৈছিলে তেওঁলোকৰ কথা কলক লৈ কি কৰিব পাৰে